이제 বহুত মানে আনন্দ হলি যে আজি মানে অসম সরকারৰ ভাৰত চৰকাৰৰ আমাৰ বৰুৱা আন্দোলনকাৰী সকলৰ যোৱা এই 2020 জানুৱাৰী 27 তাৰিখে যে বিটিয়া চুক্তি হৈছিলে সেই বিটিয়া চুক্তিৰে 6.4 নম্বৰ দফা য'ত বড়ো মিডিয়ামৰ কাৰণে সুকীয়া এটা সঞ্চালকালয় ভ্ৰমণ কৰিব লাগে বুলি ইয়াৰ সন্নিৱিষ্ট কৰা আছিলে আৰু এই হিচাপে আজি অসম চৰকাৰে আমাৰ বড়ো মিডিয়ামক বচাই ৰখাৰ কাৰণে বড়ো মিডিয়ামৰ যি সমস্যা এই সমস্যাবোৰ নাইকিয়া কৰাৰ কাৰণে আমি যোৱা তালিকা বহুত কৰিলোঁ আমি যে আন্দোলন কৰি আছিলোঁ ডিমাণ্ড কৰি আছিলোঁ যে বড়ো মিডিয়ামৰ কাৰণে এটা সুকীয়া সঞ্চালকালয় লাগে বুলি আৰু এই হিচাপে এই দাবীটো আমি যোৱা 28 তাৰিখে যিটো বিটিয়া চুক্তি হ'ল তাৰে 6.4 নম্বৰ দফাত আমি সন্নিৱিষ্ট কৰিছিলোঁ ভাৰত চৰকাৰে আমাক কৰি দিম বুলি তেওঁলোকে এগ্ৰি হৈছিলে অসম চৰকাৰে এগ্ৰি হৈছিলে আৰু সেইকাৰণে এই বিটিয়াৰ চুক্তিৰ এইটো সন্নিৱিষ্ট হৈছিলে আৰু এইটো লৈ আজি অসম চৰকাৰে আজি পবিত্ৰ এই টিচাৰ্ছ ডে আমাৰ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্মদিন যাক ভাৰত গোটেই ভাৰত জুৰি মানে শিক্ষক দিৱস হিচাপে পালন কৰে এই শিক্ষক দিৱসৰ দিনাখন এই পবিত্ৰ দিনাখনৰ আজি গুৱাহাটীত অসম চৰকাৰে আমাৰ কলাক্ষেত্ৰত এই বড়ো মিডিয়ামৰ সঞ্চালকালয় অৰ্থাৎ বড়ো মিডিয়াম আৰু বিভিন্ন ট্ৰাইবেলসকলৰ লেংগুৱেজৰ কাৰণে এটা সুকীয়া সঞ্চালকালয় আজি উদ্বোধন কৰিলে মাননীয় জেগাতী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই অসমৰ চিফ মিনিষ্টাৰে তো ইয়াতে আমি নিখিল বড়ো ছাত্ৰ সন্থাৰ লগতে আমাৰ বড়োসকলৰ বিভিন্ন জাতীয় সংগঠন তেনেকৈ ব্যক্তি বিশেষে আজি আমি আনন্দিত হৈছোঁ যাৰ কাৰণে আজি চিৰাং জিলা নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত আজি আমাৰ এই জিলাৰ ভিতৰত যিমান আমাৰ ইণ্টেলেকচুৱেলবিলাক আছে আমাৰ সংগঠনৰ জাতীয় সংগঠনৰ নেতাবিলাক আছে আমাৰ শুভাকাংক্ষীবিলাক আছে তেওঁলোকৰ লগত লৈ আজি ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ যিটো আমাক সুকীয়া এটা সঞ্চালকালয় গঠন কৰি দিলে যাৰ বাবে ইয়াক ধন্যবাদ সূচক আমি মানে ধন্যবাদ জনাবলৈ আজি ৰাজহুৱা এটা সভা অনুষ্ঠিত কৰিছে ইয়াৰ পিছতে আমাৰ বড়োফাপুনা ব্ৰহ্ম যি বড়োফাপুনা ব্ৰহ্মই বড়ো জাতিৰ এটা উন্নত জাতি হিচাপে গঠন কৰিবলৈ তেখেতে চেষ্টা কৰিছিলে তেখেতে আন্দোলন কৰিছিলে ইয়াৰে ফলশ্ৰুতি হিচাপে আজি আমি তেখেতক আমি ধন্যবাদ সূচক হিচাপে আমি তেখেতৰ মানে ছবিৰ আমি মাল্যাৰ্পণ দিছোঁ আমাৰ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ তেখেতক আমি ধুলাম এটা মানে মানে আমি তেখেতক ধন্যবাদ আমি তেখেতক আমি সেৱা কৰিছোঁ লগতে আমাৰ যোৱা বিগত সময়ছোৱা যি আমাৰ মানে মাৰ্টিয়াৰ্ছবিলাক আছে তেওঁলোকক আমি ইয়াৰ সেৱা জনাইছোঁ তো আজি এই নথৈ মানে আনন্দিত যে এই মানে চুক্তিৰ দ্বাৰা আমাৰ যি 6.4 নং দফাত যি বড়োসকলৰ এটা সুকীয়া সঞ্চালকালয় ইয়াৰ লগতে যাৰ নমেনক্লেচাৰটো ইংলিছত কোৱা হৈছে যে ডাইৰেক্টৰেট ফৰ বড়ো মিডিয়াম এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজেছ এইটোৰ দ্বাৰা আমাৰ বড়োসকলৰ দীৰ্ঘদিনীয়া দাবী এইটো আজি পূৰণ হ'ল যাৰ দ্বাৰা আমাৰ অসমৰ যিটো বড়ো মিডিয়ামৰ যিটো মানে আমাৰ শিক্ষক মানে নিযুক্তি লগতে ইয়াৰ ট্ৰেঞ্চফাৰ লগতে আমাৰ বিগত সময়ছোৱাত যিটো আমাৰ বড়ো মিডিয়ামৰ আমাৰ মানে আমি কিতাপবিলাক পোৱাত আমাৰ পলম হৈছিলে চফা কৰাৰ আমাৰ পলম হৈছিলে আজি সুকীয়া এটা সঞ্চালকালয় গঠন কৰি দিয়াত এটা মানে পূৰ্ণাংগ এটা সুকীয়া সঞ্চালকালয় গঠন কৰি দিয়াত এই সমস্যাবিলাকৰ মানে পৰা আমি পৰিত্ৰাণ পাম আমাৰ বড়ো মানে মিডিয়ামক আমি এটা উন্নতভাৱে আমি আগুৱাই লৈ যাবলৈ আমি সক্ষম হ'ম যাৰ কাৰণে আমি নিখিল বড়ো ছাত্ৰ সন্থাৰ ফালৰ পৰা আৰু আমাৰ গোটেই বড়ো মানে জাতিৰ ফালৰ পৰা আৰু বি টি আৰ অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মানে ফালৰ পৰা আমি অসম চৰকাৰৰ বি টি আৰ চুক্তিৰ দফাবিলাক মানে এটাৰ পিছত এটা মানে ৰূপায়ণ কৰাত আজি প্ৰথম পদক্ষেপ হিচাপে তেওঁলোকে যিটো সিদ্ধান্ত ল'লে আৰু আমি আশা কৰিম যে তেখেতসকলে যেন মানে সুকীয়া সঞ্চালকালয় গঠন কৰাৰ পিছত যি বাকী দফাবিলাক আছে সেই দফাবিলাকো তেওঁলোকে অতি সোনকালে তেওঁলোকে মানে এইটো ৰূপায়ণ কৰে আমি জানিবলৈ পাৰিছোঁ যে তেখেতসকলে কিছুমান দফাবিলাকক তেখেতে ৰূপায়ণ কৰিবলৈ আগুৱাই আছে যেনেকৈ ইয়াৰ মানে বি টি আৰ চুক্তিৰ দ্বাৰা বি টি আৰ অঞ্চলত থকা বা অসমত থকা বড়ো আৰু অন্যান্য মিডিয়ামৰ যিটো স্কুলবিলাক ভেঞ্চাৰ স্কুলবিলাকক প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে যি এটা দফা আছে ইয়াৰ কাৰণে অহা
সেপ্টেম্বর 15 তারিখের ভিতর একটা কমিটি গঠন করে দিব বলে সরকারে আমাক জানাইছে। কারণ যা 28 তারিখে হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক আমি লগ করেছিল আৰু আৰু 30 তারিখে মুখ্যমন্ত্রী তেখেত সর্বানন্দ সোনোয়াল ডাঙরিয়াক আমি লগ করেছিল। ইয়াত তেখেতসকলে আমাক প্রতিশ্রুতি দিছে যে চুক্তির দফাবিলাক কোনোটা মানে দফায় রুই না যায়। এই আজি বিটিসি অঞ্চলত যেহেতু কোড অফ কন্ডাক্ট আছে আর যে করোনা ভাইরাস একটা পেন্ডেমিক ইয়াত মানে একটা মহামারী চলে আছে, তার মাজতো যেহেতু চুক্তি লিপিবদ্ধ আসলে 6 মাসের ভিতর চুক্তি রূপায়ণ করার, তো ইয়ার মাজতো আজি বড় মাধ্যমের সুকিয়া সঞ্চালকালয় গঠন করার কারণে আজি যে পদক্ষেপ ললে। আগ্রামা মহিলারে কই আছে বা বিপিএফ ফল কই আছে বিটিআর একো নাই, গতিকে আপনাদের এই মুহূর্ত দেখিছে কিনা এটা হলেও হয়েছে, গতিকে সব হাগ্রামা মহিলারি কি কয় কি নকয় আপনাদের সব প্রথম অবস্থা হাগ্রামা মহিলারি কইছিল যে এখন একটা বিরাট একটা ভাল চুক্তি হল, তার দুদিনমান পিছত তেখেতে কলে যে ইয়ার একো নাই। কিছু মানে কেইদিনমান আগত তেখেতে কইছিল যে ইয়াত মানে বড়োসকলের একো নাই, তার দুদিনমান পিছত আকৌ কলে যে ইয়ার অকল বড়োসকলেরহে আছে। যে এইটো চুক্তি সবে আকুলি লৈছে যে বিটিসি অঞ্চলত 23টা জনগোষ্ঠী আছে, 23টা জনগোষ্ঠী আজি বিটিআর মানে চুক্তিক মনে প্রাণে আঁকলি লৈছে। আমি এই চুক্তিটো কৈছিল যে আমি ইয়াত শান্তি চুক্তি, কিয়নো এইটো অঞ্চলত বিগত সময়ছোৱাত অস্ত্র এটা পরিবেশ আছিলে, আজি চুক্তি হওয়ার পিছত এইটো অঞ্চলত অস্ত্র পরিবেশটো নাইকিয়া হৈ গ'ল, যার কারণে আজি বিভিন্ন জাতি জনগোষ্ঠীবোৰে বিগত সময়ছোৱাত যেনেকৈ অস্ত্র আন্দোলন চলি থকার কারণে ইয়াত হয়তো তেওঁলোকৰ বিভিন্ন কার্যক্ষেত্রে হয়তো অসুবিধা পাইছিলে। আজি চুক্তি হওয়ার পিছত চুক্তিত যেনেকৈ বিভিন্ন জাতি জনগোষ্ঠীক মানে মানে লগত লৈ এইটো চুক্তি করা হল, যার দ্বারা বিভিন্ন জাতি জনগোষ্ঠীক চোয়া চিতা করার একটা আমার ইয়ার সুবিধা আহি গল। তো হাগ্রামা মহিলারে যে নহোক কিয় আজি আমি দেখিবলৈ পাইছো জানিবলৈ পাৰিছো যে আজির যেটো বড়ো মিডিয়াম আৰু অন্য মানে ট্রাইবেল ল্যাঙ্গুয়েজের কারণে যে সুকীয়া সঞ্চালকালয় আজি উদ্বোধন করলে মুখ্যমন্ত্রী ডাঙরিয়ায়, তার চন্দন ব্রহ্ম তেখেতেও ইয়াত থাকিব লগা আছিলে, তেখেতে হয়তো কিবা কারণে থাকিব নোৱাৰিলে। তো এইটোই সূচাই যে চন্দন ব্রহ্ম অসমৰ তেখেতে মন্ত্রী হয়, বিপিএফর এজন নেতা হয়, হাগ্রামা মহিলারী তেখেতর পার্টির এজন তেখেতে বিপিএফর ফালেরপরাই মন্ত্রী হয়। তো হাগ্রামা মহিলারী যে কৈছিল যে বিটিআর চুক্তি একো নাই, আজি অসম সরকারে দেখি দেখালে যে বিটিআর চুক্তির আছে কিবা নয় কিবা, যার কারণে আমার চুক্তির দোপা মূর্মে চুক্তির মানে লেটার এন্ড স্পিরিট যেটু মানে সেটা রূপায়ণ করবলে গৈ আছে, তার একটা ফলশ্রুতি বা প্রমাণ হিসাবে আজি এই সুকীয়া সঞ্চালকটো যেটো মানে উদ্বোধন করলে, ইয়ে প্রমাণ করে যে হাগ্রামা মহিলারী তেখেতে কোয়াদরে নহয় তেখেতে মিশা মাতিছে।